আজি কাঁচকল আৰু টমেটো দুইটাই বইল কৰিলোঁ। বইল কৰি তোমালোকক পিটিকা কৰি দেখাম। সেই পিটিকাৰ কাৰণে পিঁয়াজ কাটি লৈছোঁ, ধনিয়া পাত কাটি লৈছোঁ, তাতে এইখিনি বস্তুখিনি মই দিম। এতিয়া জলকীয়া দিলোঁ, আন্দাজ মতে জলকীয়া দিবা যে যেনেকৈ খায়। তাৰপিছত এইখিনি কাঁচকল, এইটো টমেটো, টমেটো ওপৰৰ বাকলিটো মানে স্কিনখন উলিয়াই ল'বা। এতিয়া ইয়াৰ লগতে মই নিমখ দিম। নিমখ দিলোঁ, আন্দাজ মতে দিবা বস্তুকেইটা। মিঠাতেল দিলোঁ, এতিয়া এনেকৈ সানিব লাগিব। গোটেই বস্তুখিনি মিলাই পেলাই সানিব লাগিব, এনেকৈ হাতেদি সানিবা, ধুনীয়াকৈ ভাল লাগিব। ভাত বনা হৈ গৈছে।